নমস্কাৰ প্ৰিয় দৰ্শক, আজি মই আহিছোঁ জুবিন দাৰ প্ৰগ্ৰেম চাবৰ কাৰণে বেলতলাত। আৰু বহুত দূৰত গাড়ী থৈ খোজকাঢ়ি আহি আছোঁ এতিয়া। আৰু আপোনালোকে এই গাড়ীৰ ভিৰ দেখিবলৈ পাইছে, বহুত গাড়ীৰ ভিৰ। সেইকাৰণে মই কিছু আগত গাড়ীখন ধুনীয়াকৈ পাৰ্ক কৰি আহিলোঁ, নহ'লে ইয়াতে গাড়ী সোমোৱাৰ পিছত ওলোৱা সোমোৱাত দিগদাৰ হৈ যাব। সেইটো কাৰণে মই গাড়ী আগত থৈ এতিয়া খোজকাঢ়ি আহি আছোঁ। জুবিন দা, বিশেষ তেতিয়াৰ পৰা খোজকাঢ়ি আহি আছোঁ। ৰাস্তা পুৰা জাম, দুটা ছাইড ব্লক, কোনো ক'তো যাব পৰা নাই। ইয়াৰ ৰাস্তাত গাড়ী ৰখি আছে, আপোনালোকে দেখাই পাইছে। ইয়াৰ দ্বাৰা অনুমান কৰিব পাৰি জুবিন গাৰ্গৰ মানুহৰ প্ৰতি কিমান মৰম আছে, কিমান জনপ্ৰিয়তা জুবিন গাৰ্গৰ, সেইটো ইয়াতে ধৰিব পাৰি। আৰু আমাৰ অসমীয়াটো জুবিন গাৰ্গ বুলি ক'লে পাগল। ৰাস্তাৰ মানুহ দেখা পাই সন্দেহ হৈছে, ভিতৰত সোমাব পাৰিম নে নোৱাৰিম। এতিয়া ৰাস্তাৰ মানুহ দেখিয়ে ভয় খাইছোঁ, ভিতৰত বা সোমাব পাৰোঁ নে নোৱাৰোঁ। এই মুখ্য গেট পাইছোঁ, কিন্তু মানুহৰ ভিৰ চাওক, আপোনালোকে দেখিবলৈ পাইছে। ভিৰ ফালি এয়া জুবিন দাৰ মঞ্চৰ ওচৰ পালোঁ। আহি আহকচোন, আমি জুবিন দাৰ প্ৰগ্ৰেম উপভোগ কৰোঁ। ওচৰৰ পৰা জুবিন দাক দেখাবৰ কাৰণে বহুত মন আছিল আপোনালোকক, কিন্তু মানুহৰ ইমান ভিৰ, মই আগুৱাই যাবৰ কাৰণে চেষ্টা কৰি যাব পৰা নাই।
দুবছৰ COVID-19 কাৰণে যিটো বিহু প্ৰগ্ৰেমবিলাক বন্ধ আছিলে, তাৰপিছত মানুহবিলাকে এতিয়া মন প্ৰাণ খুলি সকলোৱে একেলগে ফূৰ্তি কৰি আছে, আমিও সকলোৰে লগত একেলগে নাচি আছোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব, চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। জয় বেলতলা বিহু সন্মিলনী।